গাজাত সংঘটিত যে নরসংহারৰ ঘটনা অর্থাৎ গাজাত হস্পিটেলত যে বোমা বর্ষণৰ ঘটনা সংঘটিত হল তাকে লৈ সমগ্র বিশ্ব ইতিমধ্যে নিন্দা করেছে গৰিহণা দিছে ইসরায়েল আর ইফালে ইসরায়েলের তরফৰ পৰাও কিছু স্পষ্টীকৰণ দিয়া হৈছে বিশেষকৈ IDF-ৰ স্পোক্সপার্সনে ইতিমধ্যে ভাষ্য প্ৰদান কৰিছে যে এই আক্ৰমণত এই যে নৰসংহাৰ হল যত 500 লোকৰ মৃত্যু হল নিহত হল আৰু হয়তো সময় যিমান আগুৱাই যাব নিহতৰ সংখ্যা বৃদ্ধি পাব যথেষ্ট সংখ্যক লোক আহত হৈছে গুৰুতৰভাৱে আহত হৈছে গতিকে হস্পিটেলত কৰা এই যে আক্ৰমণ সেই আক্ৰমণক যি ধৰণে ধিক্কাৰ গৰিহণা দিছে সমগ্ৰ বিশ্বই ঠিক তেনেধৰণে ইজৰাইলৰ তৰফৰ পৰা এক স্পষ্টীকৰণ দিছে ইজৰাইলৰ তৰফৰ পৰা IDF-ৰ স্পোক্সপার্সনে মুখপাত্ৰই কথা উল্লেখ কৰিছে যে এই আক্ৰমণ ইজৰাইলৰ পৰা হোৱা নাই এয়া হৈছে যিহেতু হামাছে আক্ৰমণ কৰিবলৈ লৈছিলে আৰু সেই যি ৰকেট নিক্ষেপ হৈছিল মিছ এটেক হৈছিলে গতিকে সেই নিক্ষেপ কৰা ৰকেটে গৈ গাজাত থকা সেই বিশেষ হস্পিটেলখনত এটেক কৰিছিল অৰ্থাৎ তাত পৰিছিল আৰু যাৰ ফলত এই ঘটনাটো সংঘটিত হৈছে আনকি ইজৰাইলে নিজৰ তৰফৰ পৰা কম সময়ৰ ভিতৰতে তেওঁলোকে কিছু তেনেকুৱা ধৰণৰ তথ্য দিবলৈ চেষ্টা কৰিছে আৰু টুইট যোগেও যথেষ্টখিনি ভিজুৱেলছ দিছে বুজাবলৈ বহুখিনি তেওঁলোকে তথ্য প্ৰমাণ দিছে টুইটত দিয়া হৈছে টুইটাৰত দিয়া হৈছে ইজৰাইলৰ তৰফৰ পৰা IDF-ৰ তৰফৰ পৰা দিয়া হৈছে যে কেনেধৰণে সেই হস্পিটেলখনৰ নক্সা প্ৰস্তুত কৰি দিয়া হৈছে ক'ত গৈ সেই বোমাটো পৰিছিল বা ক'ত সেই আক্ৰমণ হৈছিল ক'ত কেনেধৰণে পাৰ্কিং এৰিয়াত কি হৈছিল বা অন্য ধৰণে ক'ত প্ৰথমতে গৈ পৰিছিল আকাশৰ ভিজুৱেলছ দিছিলে দৃশ্য দিছে য'ত ৰকেটটো কেনেধৰণে তাত পৰাৰ যিটো দৃশ্য সেই দৃশ্যটো অৰ্থাৎ যিমান পাৰে যেনেধৰণৰ ভিডিঅ' তেওঁলোকৰ হাতত আছে সেই তেনেধৰণৰ ভিডিঅ' ব্যৱহাৰ কৰি নক্সাৰ দ্বাৰা বুজাবলৈ চেষ্টা কৰিছে ইজৰাইলে যে সেই আক্ৰমণ ইজৰাইলৰ দ্বাৰা সংঘটিত নাই হোৱা গতিকে সেই আক্ৰমণ সংঘটিত হৈছে এতিয়া ইছলামিক জেহাদ নামৰ আন এটা হামাছক সমৰ্থন কৰা বা হামাছৰ সহযোগী সংগঠনে কৰা বুলি ইজৰাইলৰ তৰফৰ পৰা অৰ্থাৎ IDF-ৰ তৰফৰ পৰা এই কথা স্পষ্ট ৰূপত কোৱা হৈছে আৰু এই কথাখিনি টুইটাৰত জনোৱা হৈছে কিন্তু সমগ্ৰ বিশ্বই নিন্দা কৰিছে গৰিহণা দিছে ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ঠিক তেনেধৰণে লণ্ডনত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে ক'ত ক'ত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে এবাৰ আমি জনাই দিছোঁ যি ধৰণে লেবাননত ইজৰাইলী দূতাবাসৰ সন্মুখত বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে কানাডাৰ মন্ট্ৰিলতো ইজৰাইলৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ইজৰাইলৰ দূতাবাসত লণ্ডনত পেলেস্তাইনী সমৰ্থকে আনকি শিলগুটিও দলিয়াইছে মৰক্কোত ইজৰাইলৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে ঠায়ে ঠায়ে এনেধৰণে জনতা ওলাই আহিছে হাজাৰ হাজাৰ লোক ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে বিশেষকৈ দূতাবাসসমূহত আক্ৰমণ কৰিছে শিলগুটি নিক্ষেপ কৰিছে অৰ্থাৎ যি ধৰণে কোৱা হৈছিলে বা এই যুদ্ধৰ ক'ৰবাত নহয় ক'ৰবাত খাম কটাৰ এক যেন কোনোবাই আশা দেখিছিল কিন্তু সেয়া যেন নহ'ব আৰু এতিয়া যিহেতু আমি কৈছোঁৱে যে জো বাইডেন উপস্থিত হৈছেগৈ ইজৰাইলত গতিকে এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব হয়তো অনাগত সময়ত আৰু অধিক খবৰ পোৱা যাব কিন্তু এই যিটো আক্ৰমণ হ'ল এই যিটো হস্পিটেলত আক্ৰমণ হ'ল সেই আক্ৰমণৰ পিছত কিন্তু এই জুই যে সহজে নুমাব বা এই যে যুদ্ধ শান্ত হ'ব তাত কিন্তু এতিয়া প্ৰশ্ন আছে তীব্র গৰিহণা দিছে সমগ্র বিশ্ব তীব্র গৰিহণা দিছে আৰু লগতে পেলেস্তাইনৰ তৰফৰ পৰা তেওঁলোকৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁলোকে কৈছে যে IDF-এ যি ভাষ্য দিছে সেয়া ভুল সেয়া তেওঁলোকে মিছা কথা কৈছে বুলি পেলেস্তাইনৰ তৰফৰ পৰা কোৱা হৈছে ইতিমধ্যে আমি এইখিনি কথা উল্লেখো কৰিছোঁ যে এটা যেনেকুৱা ধৰণৰ ঋষি সুনাক এতিয়া খুব অতি কম সময়ৰ ভিতৰতে ইজৰাইলত গৈ উপস্থিত হ'ব গতিকে এই যি ভ্ৰমণ এই যি বৈঠক এই বৈঠকৰ অন্তত এই যুদ্ধ শাম কটাবৰ বাবে যি ধৰণে চেষ্টা অব্যাহত ৰখা হৈছে তাৰ মাজত এই নিৰীহসকলক হত্যা কৰাৰ যি পৰিকল্পনা ৰচা হ'ল সেয়া যোনেই নহওক সেয়া ইজৰাইলো হ'ব পাৰে বা ইছলামিক জেহাদ নামৰ যিটো সংগঠনৰ কথা কোৱা হৈছে যি হামাছৰ সহযোগী সংগঠন বুলি কোৱা হৈছে যোনেই নহওক কিন্তু যি কাণ্ড সংঘটিত হ'ল সেয়া ধিক্কাৰ আৰু গৰিহণাৰ যোগ্য এক কাণ্ড সংঘটিত হৈছে য'ত 500কৈ লোকৰ মৃত্যু হৈছে আৰু ইতিমধ্যে হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ মাজত বহুখিনি তথ্য পূৰ্বতেও আমি কৈ গৈছোঁ প্ৰায় প্ৰতিদিনে এনেকুৱা ধৰণৰ বহুতো খবৰ আহিছে য'ত শিশুসকলক হত্যা কৰা হৈছে য'ত মহিলাসকলক হত্যা কৰা হৈছে নৰসংহাৰ হৈছে ঠায়ে ঠায়ে এনেধৰণে দৃশ্য এনেকুৱা ধৰণৰ কিছু শিহৰিত কৰাৰ দৃশ্য দেখিবলৈ পোৱা
পোৱা গৈছে যত লানি পাতি তাত মৃতদেহ ৰখা হৈছে গতিকে এই যে যুদ্ধ এনেধৰণে চলি আছে এই যুদ্ধ সামকতাৰ কোনো নামেই লোৱা নাই তাৰ মাজতে কিন্তু এইটো যিটো ঘটনা সংঘটিত হ'ল হস্পিটেলত আক্ৰমণৰ যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ পিছত ইজৰাইলে এটা স্পষ্টীকৰণৰ ওপৰত স্পষ্টীকৰণ দিছে তেওঁলোকে তথ্য প্ৰমাণসহ দিছে তেওঁলোকে উদাহৰণ দিছে কেনেকৈ সংঘটিত হ'ব পাৰে কোনে সংঘটিত কৰিছে সেয়া চেক কৰিবলৈ দিছে আনকি সংবাদ মাধ্যমকো কৈছে যে প্ৰথমতে ফেক্ট চেক কৰক আৰু তাৰ পিছতে সেই খবৰটো জনাওক গতিকে তেওঁলোকে সেই সম্পূৰ্ণৰূপে আত্মবিশ্বাসত ইজৰাইলে এই কথাখিনি কৈছে যে ফেক্ট চেক কৰক বা তথ্য প্ৰমাণসহ আপোনালোকে চাওক ভিজুৱেল যিমান পাৰে তেওঁলোকে টুইটযোগে ছ'চিয়েল মিডিয়াযোগে তেওঁলোকে প্ৰকাশ কৰিছে কিন্তু যিয়ে নহওক শেষত এটা কথাই ক'ব পাৰি যে ইজৰাইল আৰু হামাছৰ যুদ্ধ কিন্তু এতিয়া তুংগত উঠিছে আৰু সেই যুদ্ধ সামকতাৰ নাম নাই লোৱা কাৰণ ইজৰাইলে এটা কথা কৈছিলে যে এই যুদ্ধ আমি আৰম্ভ কৰা নাছিলোঁ কিন্তু আমি শেষ কৰিম আৰু আজি ইজৰাইলত উপস্থিত হৈছেগৈ জো বাইডেন আৰু কিছু দিনৰ পিছতে অতি কম সময়ৰ ভিতৰত ৰিচিছ নাকো উপস্থিত হোৱাৰ কথা আছে